শাৰদীয় দুৰ্গোৎসৱক লৈ মাজত মাত্ৰ কেইটামান দিনবাসী আৰু তেনে সময়তে দেখিবলৈ পোৱা গৈছে পূজা কমিটিসমূহে ব্যতিক্ৰমী ধৰণে পূজাৰ মণ্ডপসমূহ নিৰ্মাণ কৰাতহে ব্যস্ত হৈ পৰিছে মই উপস্থিত আছোঁ দৰঙৰ খাৰুপেটীয়াৰ নেতাজীনগৰ পূজা কমিটিয়ে সাজু কৰা এটি পূজা মণ্ডপ এই মণ্ডপৰ সন্মুখত আৰু দেখুৱাব বিচাৰিছোঁ এটা ব্যতিক্ৰমী তেওঁলোকে মণ্ডপ তৈয়াৰ কৰিছে আমি কথা পাতিম তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম নেতাজীনগৰ সাৰ্বজনীন দুৰ্গা পূজা উদযাপন সমিতিয়ে অৰ্থাৎ তেওঁলোকে এইবাৰ কি থিম তেওঁলোকে লৈছে পূজাৰ মণ্ডপ মণ্ডপটো সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম দেখিছোঁ এটা ব্যতিক্ৰমী থিম লৈছে কি থিম আপোনালোকৰ এইবাৰ হয় প্ৰথমে আমি আমাৰ খাৰুপেটীয়া নেতাজীনগৰ এম্বিচন ক্লাবৰ তৰফৰ পৰা সমূহ অসমবাসীৰ ৰাইজলৈ শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে আমি প্ৰতিবছৰেই ব্যতিক্ৰমী থিম দাঙি ধৰোঁ এই বছৰৰ প্ৰতিবছৰৰ দৰে আন্দামান নিকোবৰত জনজাতি এটা আছে জাৰুৱা জনজাতি সেই ঝাৰুৱা জনজাতিটো বিলুপ্তিৰ ফালে গৈ আছে সেইকাৰণে আমি সেই জনজাতিৰ জীৱন প্ৰণালীটো দাঙি ধৰিছে সিহঁতে কেনেকৈ থাকে কিয় কেনেকৈ আছে সেইটোৰ ওপৰত বেছ কৰি আমি থিমটো লৈছোঁ আৰু চৰকাৰৰ ওপৰত আবেদন যে এই জনজাতিটোক যাতে সংৰক্ষণ কৰে আৰু আমাৰ এইবাৰ থিমটো এইটো লোৱাৰ উদ্দেশ্য আৰু এটা আছে আৰু আমি থলুৱা সামগ্ৰী ইউজ কৰি আমি থিমটো বনাই আছোঁ ইয়াতে আমি প্লাষ্টিক কাপোৰ আদি একো ইউজ কৰা নাই থলুৱা সামগ্ৰী বাঁহ বেতেৰে চনেৰে আমি গঢ়ি তুলিবলৈ যত্ন কৰিছোঁ কিমান কিমান দিনৰ পৰা কাম কৰি আছে যোৱা এমাহৰ পৰা কাম চলি আছে আমাৰ দিনে ৰাতি কাম চলি আছে এতিয়া বতৰৰ কাৰণে অলপ মানে বাধা পৰিছে কিন্তু তথাপি আমি আশাবাদী যে সোনকালে বতৰটো ভাল হৈ যাব আৰু আমাৰ কামবিলাক সোনকালে শেষ হ'ব নিশ্চয় বতৰে কিছু বিধি পথালি দিছে কাৰণ এই পূজা কমিটিয়ে প্ৰতি বছৰে আচলতে ব্যতিক্ৰমী তেওঁলোকে থিম লৈ পূজা মণ্ডপ সাজু কৰি তোলে এই বছৰো সাজু হৈছিলে তেওঁলোকে ব্যতিক্ৰমী থিম তেওঁলোকে ল'ব কিন্তু যি বতৰ এই বতৰে কিন্তু বিধি পথালি দিছে বতৰৰ কাৰণে কাম লেহেমীয়া হোৱা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাইছোঁ আচলতে এইটো পূজা মণ্ডপ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হ'ব আৰু ইক' ফ্ৰেণ্ডলি ইতিমধ্যে উল্লেখ কৰিছে পূজা কমিটিয়ে যে তেওঁলোকে এইবাৰ প্লাষ্টিকৰ কোনো ধৰণৰ সামগ্ৰী ইয়াতে ব্যৱহাৰ কৰা নহয় বাঁহ আৰু খেৰ খেৰেৰে সম্পূৰ্ণ মণ্ডপ তৈয়াৰ কৰা হ'ব আমি এয়া দেখুৱাইছোঁ কিছু মূৰ্তি তেওঁলোকে এইধৰণে সাজু কৰিছে আমি আৰু কথা পাতিবলৈ চেষ্টা কৰিম দেখিছোঁ যে মূৰ্তি আছে কি কি থাকিব এইবিলাক এই জনজাতিৰ যে আছে জাৰুৱা জনজাতি সিহঁতৰ মানুহবিলাক কেনেকৈ যেনেকৈ ছাগৰত মাছ ধৰে তাৰপিছত এই ছাগৰৰ মাছবিলাক পুৰাই কিনে খায় এইবিলাক গোটেই বস্তুবিলাক আমি দেখুৱাম ইয়াতে মূৰ্তিবিলাকৰ জৰিয়তে কেতিয়াবা কাম কৰিছে আমি একমাজৰি কাম কৰি আছোঁ সাজু হ'ব লাগিব আৰু সেইটোতো আমি পূজাত একদিন আগতে কমপ্লিট দিম ভাবিছোঁ বৰষুণৰ কাৰণে কিছু অসুবিধা হৈছে বৰষুণৰ কাৰণে অসুবিধা হৈছে আমি কামটো ভালকৈ কৰিব পৰা নাই নিশ্চয় বৰষুণৰ কাৰণে কিছু অসুবিধাৰ সন্মুখীন হৈছে বতৰে বিধি পথালি দিছে পূজা কমিটিসমূহক আচলতে পূজা কমিটিসমূহে ব্যতিক্ৰমী ধৰণে তেওঁলোকে পূজা এইবাৰ অনুষ্ঠিত কৰিব প্ৰতিবছৰে তেওঁলোকে ব্যতিক্ৰমী পূজা অনুষ্ঠিত কৰি ব্যতিক্ৰমী ধৰণে মণ্ডপ প্ৰস্তুত কৰি আহিছে কিন্তু এই বছৰ তেওঁলোকে ব্যতিক্ৰমী তেওঁলোকে মণ্ডপ তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে কিন্তু যি বতৰ বতৰৰ কাৰণে যি মণ্ডপসমূহ নিৰ্মাণ কৰাত প্ৰস্তুত কৰাত কিন্তু লেহেমীয়া হোৱা দেখিবলৈ পোৱা গৈছে ইয়াতে দেখিছোঁ কিছু মাছ এইবিলাক এইবিলাক থাকি দিয়া হ'ব হয় এতিয়া আমি বৰষুণৰ কাৰণে অলপ কামবিলাক শ্ল' চলি আছে এইবিলাক বৰষুণৰ কাৰণে ৰেডি কৰিব পৰা নাই গোটেইবিলাক মাছৰ ইয়াতে মাছবিলাক ছাগৰত যেনেকৈ মাছ থাকে আৰু এই জনজাতিৰ মানুহবিলাকে মানে মাছবিলাক ধৰি মাৰে সেইবিলাক আমি ইয়াতে মানে থিমৰ জৰিয়তে দেখুৱাম মানে বতৰৰ কাৰণে লেহেমীয়া হৈছে আমি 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 এমাহ আগৰ পৰাই কামটো ধৰিছিলোঁ কিন্তু শেষ হ'ব বুলি ভাবিছিলোঁ কিন্তু যোৱা কেইদিনমান ধৰি বৰষুণৰ কাৰণে কামটো লাহে চলি আছে ইমান তীব্ৰ গতিত চলা নাই তথাপি আমি দিনে ৰাতি কাম কৰাই আছোঁ সোনকালে শেষ কৰিব যত্ন কৰি আছোঁ নেতাজী নেতাজিনগর আসলে পূজা কমিটি প্রতিবছরে ব্যতিক্রমী থিম লৈ তলকে মণ্ডপ প্রস্তুত করে এই বছর লগে এটা ব্যতিক্রমী থিম তলকে লৈ মণ্ডপ তৈয়াৰ কৰি ব্যস্ত হৈ পৰিছে আপুনি বিসৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে স্টৰত পাব এই নিউজ এপ